এয়া চাওক মই কিমান ভয়ে ভয়ে এখন নাৱত উঠিছোঁ। আপোনালোকে চাই থাকক, নাৱৰ গোটেই ভিতৰখন দেখাম। বৰ এখন সুন্দৰ নাৱৰ চিকিৎসালয়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক এখন নাৱত থকা চিকিৎসালয় দেখাবৰ কাৰণে লৈ যাম। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। এনেধৰণে বালিচৰত খোজকাঢ়ি আহি আমি এখন নাৱৰ চিকিৎসালয় পৰিদৰ্শন কৰিলোঁহি। বৰ ধুনীয়া ধৰণে এই চিকিৎসালয়খন বনোৱা হৈছে। চাওক, এইখন সুন্দৰ ব্ৰহ্মপুত্ৰ, বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালৈ বোৱা কিয়। এয়া নৌকা স্বাস্থ্য সেৱা, এয়া মৰিগাঁও জিলা ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ আণ্ডাৰত আয়োজন কৰা এখন নৌকা চিকিৎসালয়। স্বাস্থ্য শিবিৰ ইয়াতে আয়োজন কৰা হয়। ইয়াত কিখিনি চিকিৎসা প্ৰদান কৰা হয় এই গোটেইখিনি ইয়াত মেনশ্যন কৰি থোৱা আছে, যাতে ৰাইজৰ সুবিধা হয়। আৰু এনেধৰণে মই আপোনালোকক নাওখনৰ ওচৰলৈ লৈ আহিছোঁ। পৰিপাটিকে সজাইছে ব্ৰহ্মপুত্ৰৰ পাৰত, এইখন বান্ধি থৈছে। মই আপোনালোকক দেখাইছোঁ যিমান পাৰিছোঁ, চাই থাকক আপোনালোকে। বালি বহুত তলত আছে। এডাল লংগৰ বুলি কয়, বালিত ৰাখি থৈছে, পুতি থৈছে আৰু ৰছীৰ সৈতে এনেধৰণে কানেক্ট হৈ এই ডাঙৰ নাওখন ইয়াত বান্ধি থৈছে। এটা বৰ ধুনীয়া ভাল লগা, ইয়াতে ৰোগীসকলক চিকিৎসা কৰা হয়। ইয়াতে ডক্টৰ আছে, আমাৰ ছাৰ ডক্টৰসকল আছে, নাৰ্ছ আছে। যিমানখিনি আমাৰ মেডিকেল সুবিধা ইয়াত দিব পাৰি বহুতখিনি ইয়াত দিয়া হৈছে। আপোনালোকে চাই থাকক, মই আপোনালোকক দেখাই আছোঁ। এইখিনি নাৱৰ আগৰ অংশ, এইকেইটা লংগৰ হয়। এইখিনি বালিত পুতিবৰ কাৰণে ইমাৰ্জেঞ্চি কিবা সময় আহিলে নাওখন ৰখাব লগা হ'লে এইখিনি বালিলৈ দলিয়াই দিয়ে আৰু দলিয়াই দি এইখিনি নাওখন ৰখাই থয়। যেনেধৰণে এই লংগৰডাল ৰখাই থৈছে। মুকলি আকাশ, বৰ ধুনীয়া এটা পৰিৱেশ। আমি এতিয়া আবেলি ঠিক 4টা বজা নাই, 3:30মান হ'ব। এইখন বোট ক্লিনিক অৰ্থাৎ নাৱত প্ৰদান কৰা চিকিৎসালয় চাবলৈ আহিছোঁ। মই আপোনালোকক দেখাইছোঁ। মই এতিয়া লাহেকৈ ভিতৰলৈ সোমাই যাম, আপোনালোকে চাই থাকক। ইয়াতে এনেধৰণে ইয়াৰ ৰোগী শুশ্ৰূষা কৰিবৰ কাৰণে ইয়াতে ধুনীয়া বিচনা ৰাখিছে, তেওঁলোকে বনাই লৈছে। এইখিনি লাইফ জেকেট আছে। সেইফালে এনেধৰণে ইয়াতো এখন বিচনা আছে। এয়া ফায়াৰ এক্সটিংগুইচাৰ। এইফালে নাৱৰ ইঞ্জিন আছে ভিতৰলৈ। মই ইমান দূৰ নাজানো, মই আপোনালোকক কম পৰিমাণে যিমানখিনি পাৰোঁ দেখাইছোঁ। এটা ভাল লগা পৰিৱেশ। এনেধৰণেও আমাৰ চিকিৎসা সেৱা প্ৰদান কৰা হয়। এই চৰ বা চাপৰি অঞ্চলত এই নাওখনৰ, এই চিকিৎসালয়খনৰ বহুত অৱদান আছে। ইয়াতে এইখিনি তেওঁলোকে ধুনীয়াকৈ দৰৱ ৰাখি থৈছে। মই বেছি দেখাবলৈ সক্ষম হোৱা নাই, মই আপোনালোকক দেখাইছোঁ জাষ্ট। এনেধৰণে এইখিনি তলৰ ভাগটো আছে। নাওখনৰ ভিতৰতে এটা সুন্দৰ বৰ পৰিপাটিকৈ ৰখা এটা পাকঘৰ আছে, কিটচেন আছে তেওঁলোকৰ। কাৰণ বাহিৰত ক'তো খাবলৈ ইয়াতে ব্যৱস্থা নাথাকে, তেওঁলোকে ইয়াতে যোগাৰ কৰি ৰাখিছে। ইয়াতে খোৱা বৰ ধুনীয়াকৈ ৰাখিছে, পৰিপাটিকৈ ৰাখিছে। ভাল লাগিছে দেখি পেলাই। এতিয়া লাহে লাহে বাহিৰলৈ ওলাই আহিছোঁ, আপোনালোকক বাহিৰৰ পৰিৱেশটো দেখুৱাম। ওপৰতো যেনেকৈ ধৰণে আছে, এনেধৰণে মই ওপৰলৈ উঠি আহিলোঁ। মই সাধাৰণভাৱে আপোনালোকক এই নাওত থকা চিকিৎসালয়খন দেখালোঁ। মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে সকলোকে ধন্যবাদ। এতিয়া ৰাতি হ'ল, মই চাওঁ। সকলোকে পুনৰবাৰ ধন্যবাদ জনালোঁ। এইফালেও যাব পাৰি নাওখনৰ আৰু এইফালেও যাব পাৰি এনেধৰণে। নাওখনৰ ভিতৰত চিকিৎসা প্ৰদান কৰাৰ বাহিৰতো
নাও ৰখাই চৰ চাপৰিত নামি এনেদৰে নৌকা স্বাস্থ্য সেৱাৰ ডক্তৰ নাৰ্ছ সকলো কৰ্মীসকলে তেওঁলোকৰ চিকিৎসা প্ৰদান কৰে ৰোগীসকলক। চৰ চাপৰি সেই সকলোবিলাক ব্যক্তিৰে স্বাস্থ্যৰ যতন লয়। গাঁৱৰ সকলোবিলাক চৰ চাপৰিৰ লোক ওলাই আহে, তেওঁলোকক বিভিন্ন ধৰণে ঔষধ বিতৰণ কৰে আৰু এই সকলোবিলাক কথা জনাই এনেদৰে এই স্বাস্থ্যসেৱা সামৰি এই নাৱত কৰ্মৰত ব্যক্তিসকলে স্বাস্থ্যকৰ্মীসকলে নিজৰ বয়বস্তু লৈ পুনৰ নাৱলৈ উভতি আহে। এনেধৰণে সকলোৱে আগলৈকে মোৰ এনেধৰণৰ ভিডিঅ'বিলাক চাব, মোৰ চেনেলটো চাব, ছাবস্ক্ৰাইব কৰিব। সকলোকে এনেকুৱা ধুনীয়া ভিডিঅ' মই দেখুৱাই থাকিম। ধন্যবাদ যাচিলোঁ।